Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 9 ৰ ম্যাথমেটিক্সৰ যোৱা বছৰ হৈ যোৱা এনুৱেল এক্সামিনেশ্যনৰ কোৱেশ্চন পেপাৰ MCQ আৰু এই বছৰ যোৱা 2023 হৈ যোৱা তোমালোকৰ যেটো হাফ ইয়াৰলি আছিল হাফ ইয়াৰলিৰ MCQ বোৰ আমি আজি ডিসকাস কৰিম ওকে আৰু এইবোৰ কোৱেশ্চন তোমালোকৰ এনুৱেল এক্সামৰ কাৰণে আৰু আহি থকা যিবোৰ নতুন সেশনৰ টেস্ট এক্সাম বা যিকোনো এক্সাম তোমালোকৰ 9 ৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হ'ব ওকে সো লেটস গেট স্টার্ট তো সো আমাক প্ৰথমত এক নম্বৰ কোৱেশ্চন কি দিছে আমাক এক নম্বৰ কোৱেশ্চন কৈছে শুদ্ধটো বাছি উলোৱা তলৰ কোনটো খসা উক্তি খসা ওকে তো প্ৰথমত দিয়া আছে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা এটো খসা উক্তি কাৰণ স্বাভাৱিক সংখ্যা 1 2 3 4 5 এইবোৰ কি হয় স্বাভাৱিক সংখ্যা হয় আৰু এইবোৰ পূৰ্ণ সংখ্যা হয় তো প্ৰথম উক্তিটোৱে শুদ্ধ ওকে তেন্তে আমাৰ শুদ্ধ উক্তিটো হৈ যাব 1 তো আমি 2 3 ইকেটাও চাই লওঁ এইটো কি কৈ আছে তো প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় কাৰণ যিবোৰ কি হয় মাইনাছত আছে অখণ্ড সংখ্যাত মাইনাছত থাকে মাইনাছ থকাবোৰ কি হয় পূৰ্ণ সংখ্যা নহয় তো আৰু তাৰপিছত 3 নম্বৰটো চোৱা প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যা প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যা বুলি কৈছে এটো নহয় কাৰণ শূন্যটো পূৰ্ণ সংখ্যা হয় কিন্তু স্বাভাৱিক সংখ্যা নহয় স্বাভাৱিক সংখ্যা 1 ৰ পৰা ষ্টাৰ্ট হয় ওকে 4 নম্বৰটো চোৱা প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা বুলি কৈছে প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় কাৰণ যিবোৰ ভগ্নাংশ থাকে এইবোৰ হৈ যায় কি হয় পূৰ্ণ সংখ্যা নহয় ওকে তাৰপিছত চোৱা 2 নম্বৰটো a টু দি পাৱাৰ 0 ইকুৱেল টু কি হ'ব 1 ইয়াত যিকোনো এটা যদি সংখ্যাৰ কি হয় তাৰ যদি পাৱাৰ 2 0 হৈ যায় তেতিয়া সদায় কি হ'ব 1 হ'ব c নম্বৰটো চাওঁ c নম্বৰটো কৈছে তলৰ কোনটো অপৰিমেয় সংখ্যা ইয়াত অপৰিমেয় সংখ্যা হ'বলৈ হ'লে চোৱা প্ৰথমতে কি আছে বাৰ আছে বাৰ থাকিলে পৰিমেয় সংখ্যা 2 নম্বৰটো চোৱা দশমিক আছে তাৰপিছত কি হয় সংখ্যাকেইটা কি হৈছে এটো শেষ হৈ গৈছে হৰণ কৰাৰ পিছত শেষ হৈ গৈছে তো এইটো কি হয় পৰিমেয় সংখ্যা হয় ওকে তাৰপিছত চোৱা 3 নম্বৰটো কি হয় দশমিকৰ পিছত 478 টো ৰিপিট হৈ আছে এটো পৰিমেয় সংখ্যা হয় দশমিকৰ পিছত কিন্তু চোৱা 4 নম্বৰটো কি আছে 0.10 এটো মানে কি শেষো হোৱা নাই আৰু ৰিপিটো হোৱা নাই বেলেগ বেলেগ আহি আছে প্ৰথমে এটা 1 আছে পিছত দুটা 1 আছে তিনটা 1 আছে তো বেলেগ বেলেগ হৈ আছে তো এইটো আমাৰ কি হ'ব অপৰিমেয় সংখ্যা হ'ব তাৰ শুদ্ধ উত্তৰটো হৈ যাব আমাৰ অপচন 4 ওকে ইয়াৰ পাছত চোৱা ডি নম্বৰটো আমাক কৈছে কি 64 টু দি পাৱাৰ 1/2 দিয়া আছে তো ইয়াৰ কি মান হ'ব তো 64 আমি কিমান লিখিব পাৰো 64 ৰ ওপৰত আমাক দিয়া আছে 1/2 দিয়া আছে না तर 64 আমি লিখিব পাৰো আৰ আমি সমস্ত 8 স্কয়ার লিখিব পাৰো तर পাওয়ার উপর পূরণ হবে 2 টো কাটি যাব তো আমাৰ হৈ যাব 8 টু দি পাৱাৰ 1 মানে কি যাব আমাৰ উত্তৰটো 8 হ'ব तर হ'ব আমাৰ অপচন 2 টো শুদ্ধ ইয়াৰ পাছত ই নম্বৰটো বহুপদ ৰাশি 2 - y² + 2 টু দি পাৱাৰ 8 तर মাত্ৰা হ'ব যেটো ইয়াত কি হাইয়েস্ট পাৱাৰ 8 আছে তো ইয়াৰ মাত্ৰা হৈ যাব আমাৰ 8 ইয়াৰ পাছত এফ নম্বৰটো কৈছে যদি x - 1 px ৰ এটা উৎপাদক হলে বহুপদ ৰাশি px = x² + x + k এর মান হ'ব ইয়াত আমি কি কৰিব লাগিব ইয়াত যেটা আমাৰ এটা উৎপাদক দিয়া আছে x - 1 তো ইকুৱেলছ আমি 0 কৰিব পাৰো তো x ৰ মান আমি ইয়াৰ পৰা কিমান পাই যাম 1 পাই যাম তো ইয়াত আমি কি কৰি px ত আমি x ৰ মানটো পাতি দিম তো px আমাক দিয়া আছিল কিমান দিয়া আছে x² + x + k pgটা আমি 1 পাতিম তেতিয়াটো হৈ যাব 1² + 1 + k ইকুৱেলছ হৈ যাব আমাৰ 0 ওকে তো এইটো আমি লিখিব পাৰো 1² আৰু 1 হৈ যাব 1² মানে 1 আৰু 1 1 2 তো 2 + k = 0 तर আমি কি এর মান পাই যাম -2 ওকে तर আমাৰ আছে শুদ্ধ অপচনটো হৈ যাব আমাৰ 4 নম্বৰ -2 ওকে ইয়াৰ পাছত জি নম্বৰটো কৈছে তলত দিয়া কোনটো সত্য কি দিছে y = 3x + 5 সমীকৰণৰ তো এনেকা কি হয় দুটা চলকযুক্ত ৰৈখিক সমীকৰণ অসীম সংখ্যক সমাধান থাকে তো হৈ যাব আমাৰ অপচন 4 ওকে অসীম সংখ্যক সমাধান আছে ইয়াৰ পাছত এইচ নম্বৰটো কৈছে আমাক 2x + 3y + 1 ৰেখাৰ ওপৰত নথকা বিন্দুটো হৈছে ইয়াৰ ওপৰত নথকা বিন্দুটো কি কৰিব ইয়াত যিবোৰ বিন্দু দিয়া আছে এটো আমি যদি ইয়াত বহাই দিও তেন্তে এটো লেফট সাইড আৰু ৰাইট সাইড কি বলিব সমান হ'ব লাগিব ওকে যদি এটো ৰেখাৰ ওপৰত থাকে আৰু যদি এটো ৰেখাৰ ওপৰত নাথাকে তেন্তে ৰাইট সাইড আৰু লেফট সাইড শূন্য নহব তো আমি দিয়া আছে আমাক প্ৰথম দিয়া আছে 2x + 3y + 1 = 0 তো প্ৰথম বিন্দুটো দিয়া আছে আমাক এক নম্বৰ দিয়া আছে 1 আৰু -1 তো x ৰ যোনটো 1 আৰু -1 আছে 1 আৰু -1 প্ৰথমটো হৈ গল x ৰ মান দ্বিতীয়টো হৈ গল আমি y ৰ মান তো ইয়াত আমি পাৰ্টিশন ওকে তো যদি আমি পাটো x ৰ মান দিয়া আছে 1 2 * 1 প্লাস আৰু y ৰ মান দিয়া আছে -1 + 1 = 0 তো এটো যাব 2 * 2 এটো 3 * 3 -3 তাহলে +1 তো এটো যোৱা 2 আৰু 1 3 হৈ যাব +3 আৰু -3 2 পালে কি আছে 0 0 হৈ আছে মানে এটো হয় ওকে এটো ইয়াত থকা ৰেখাৰ ওপৰত থাকিব এটো বিন্দু থাকিব ওকে এটো শুদ্ধ উত্তৰ নহয় তো 2 নম্বৰটো চেক কৰিম 2x + 3y + 1 = 0 2 নম্বৰ বিন্দুটো দিয়া আছে 4, -3 ওকে তো ইয়াত আমি পাতিছাম x ৰ মান 4 তো 2 * 4 + 3 * -3 দিয়া আছে না y ৰ মানটো আৰু +1 = 0
তো এইটো হৈ যাব আমাৰ 4 × 8 এইটো 3 × 9 -9 এফালে +1 = 0 এইটো যদি চাওঁ আমি এইটো 8 1 9 আৰু এইটো -9 এইটো কি হৈছে 0 হৈ আছে মানে এইটো ৰেখাৰ ওপৰত থাকিব ওকে এটা ৰেখাৰ ওপৰত নাথাকাহে আমাক লাগে নহয় জানো এটা আমি 3 নম্বৰটো চেক কৰিম 3 নম্বৰটো কাৰণে আকৌ 2x + 3y + 1 = 0 3 নম্বৰটো আমাক দিয়া আছে x ৰ মান দিয়া আছে 3 তো আমি পাতিম 2 × 3 + 3 × y ৰ মান দিয়া আছে 2 + 1 = 0 তো যদি এইটো আমি যে চাওঁ এইটো কি হ'ব 2 3 × 6 প্লাস এইটো 3 × 6 + 1 = 0 তো গোটেইকেইটা যোগ কৰিলে কিমান হ'ব 13 = 0 এইটো 13টো = 0 নহয় তো এইটো হৈ যাব আমাৰ অপশ্যন 3 টো ওকে যেতিয়া ৰাইট সাইড আৰু লেফট সাইড সমান হৈ যাব তেতিয়া এইটো কি হ'ব আমাৰ এইটো ৰেখাৰ ওপৰত থাকিব আৰু যদি নহয় তেন্তে কি হ'ব এইটো ৰেখাৰ ওপৰত নাথাকে ওকে তো আমাৰ অপশ্যনটো হৈ যাব 3 নম্বৰটো এটা চোৱা এইচৰ পিছত আই নম্বৰটো কি কৈছে x ৰ পৰা p 2,3 বিন্দুটোৰ দূৰত্ব হ'ল তো যেহেতু কৈছে x অক্ষৰ পৰা তো x অক্ষৰ পৰা খুদিলে আমাৰ প্ৰথমটো x অক্ষৰ মান হয় দ্বিতীয়টো y অক্ষৰ মান হয় তো x অক্ষৰ পৰা দূৰত্ব খুদিলে y ৰ মানটো হ'ব সদায় তো 3 হ'ব ইয়াত আমাৰ অপশ্যনটো হৈ যাব 3 নম্বৰটো 3 ওকে 3 একক এপিছত চোৱা যে নম্বৰটো দুটা ৰেখাই কিমানটা বিন্দুত সেট কৰে দুটা ৰেখাই আমাক কিমানটা বিন্দুত সেট কৰিব পাৰে এনেকৈ যদি দুটা ৰেখা দিয়া থাকে তো এটা বিন্দুত আমাৰ সেট কৰিব পাৰে ওকে তো এইটো হৈ যাব আমাৰ অপশ্যন 2 ওকে ইয়াৰ পাছত চোৱা কে নম্বৰটো আমাক কি কৈছে কাখৰ চিত্ৰত দেখুৱা যাতে তলৰ কোণযোৰ অনুৰূপ কোণ নহয় কাখৰ চিত্ৰত দেখুৱা যাতে তলৰ কোণবোৰ অনুৰূপ কোণ হয় তো প্ৰথমটো যদি আমি চাওঁ 2 আৰু 3 চোৱা 2 আৰু 3 এইটো আৰু এইটো দিয়া আছে তো এই দুটা অনুৰূপ কোণ হয় তো ইয়াৰ অপশ্যনটো হৈ যাব আমাৰ অপশ্যন এ অনুৰূপ কোণ কিটা হ'ব যেতিয়া ইয়াৰ ওপৰৰ যেনেকৈ চোৱা 1 আৰু 5 দিয়া আছে 1 আৰু 5 টো অনুৰূপ কোণ হয় 2 আৰু 6 যেনেকৈ 2 ওপৰত আছে আৰু 6 টো ওপৰত আছে 2 হয় 4 আৰু 8 এইটো সব 4 তলৰ ইয়াৰ তলত এনেবিলাক কি হয় অনুৰূপ কোণ হয় তো আমাৰ অনুৰূপ কোণ হোৱাটো হ'ব অপশ্যন 1 ইয়াৰ পিছত চোৱা এল নম্বৰটো ABC সমদ্বিবাহু ত্ৰিভুজৰ AB = AC ওকে যদি C কোণ 60 ডিগ্ৰী হয় B কোণ কিমান হ'ব বুলি কৈছে আমাক কি কৈছে ABC এটা সমদ্বিবাহু ত্ৰিভুজ AB আৰু C এইটো আৰু এইটো বাহু সমান AB আৰু C বাহু সমান তাত আমাৰ কি দিয়া আছে C কোণটো আমাক দিয়া আছে 60 ডিগ্ৰী যেহেতু কি হয় সমদ্বিবাহু ত্ৰিভুজৰ বাহু দুটা সমান তাৰ কি হয় ইয়াৰ এই বিপৰীত কোণ দুটা কি সমান হয় তো এইটো 60 হলে এইটো 60 হ'ব তো 60 কিমান হৈ গ'ল 120 হয় না এই দুটা মিলি 120 আৰু এইটো কোণ ত্ৰিভুজৰ তিনটা কোণ যোগ কৰিলে কিমান হ'ব লাগে 180 হ'ব লাগে তো 120ত কিমান যোগ কৰিলে 180 হ'ব ইয়াৰ আমাৰ আকৌ কিমান লাগিব 60 লাগিব তাইটো কিমান যাব 180 হৈ যাব হয় জানো তো এইটো হৈ যাব আমাৰ কিমান 60 ডিগ্ৰী ওকে ইয়াৰ পিছত চোৱা এম নম্বৰটো কৈছে এটা চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি হ'ল এটা চতুৰ্ভুজৰ চাৰিটা সমষ্টি হৈ গ'ল আমাৰ 360 ডিগ্ৰী ওকে এন নম্বৰটো তলৰ কোণটো ABCD ৰম্বাসৰ বাবে সত্য ABCD ৰম্বাসৰ বাবে কোণটো সত্য এটা আমি এটা চেক কৰিব লাগে প্ৰথমত দিয়া আছে ABCD সকলোবোৰ বাহু সমান আৰু কোণবোৰ 90 ডিগ্ৰী সমান ABCD ৰম্বাসৰ সকলোবোৰ বাহু সমান হয় কিন্তু কোণবোৰ 90 ডিগ্ৰী হ'ব লাগে বুলি একো কথা নাই এইটো নহয় একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত দুটা সমান্তৰিকৰ কালিৰ অনুপাত একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত কি হয় দুটা সমান্তৰিকৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত দুটা সমান্তৰিকৰ কালিবোৰ কি হয় সমান হয় ওকে তো সেইকাৰণে কি হৈ যাব ইয়াৰ আমাৰ অনুপাতটো হৈ যাব 1:1 ইয়াৰ পিছত OP নম্বৰটো এটা বৃত্তটো থকা সমতলখনক ভাগত ভাগ কৰে কেইটা ভাগত এইটো হৈ যাব 3টা ভাগত ওকে এটা বৃত্ত কি কৰে এইটো বাহিৰৰ ভাগ এইটো অন্তঃভাগ আৰু বৃত্তটো নিজে তো 3টা ভাগত ভাগ কৰে ইয়াৰ পিছত কিউ নম্বৰটো হিৰণৰ ত্ৰিভুজৰ কালিৰ সূত্ৰটো √S S - A S - B আৰু S - C এইটো আছে না S টো কি বুজায় S টো বুজায় আমাৰ অৰ্ধ পৰিসীমা এইটো ABC ৰ আধা তো A + B + C/2 এইটো হৈ যাব আমাৰ অপশ্যন 3 টো শুদ্ধ উত্তৰ ইয়াৰ পিছত R নম্বৰটো দিয়া আছে যদি এটা গোলকৰ ব্যাসাৰ্ধ 7 সেন্টিমিটাৰ হ'লে গোলকটোৰ মুঠ পৃষ্ঠকালি হ'ব গোলকৰ ব্যাসাৰ্ধ দিয়া আছে আমাক কিমান 7 সেন্টিমিটাৰ ওকে গোলকৰ ব্যাসাৰ্ধ দিয়া আছে আমাক 7 সেন্টিমিটাৰ তো গোলকটোৰ মুঠ পৃষ্ঠকালি হ'ব গোলকৰ আমাক কি ল'ব লাগে মুঠ পৃষ্ঠকালি তো গোলকৰ পৃষ্ঠকালি কি হয় 4πr² হয় তো 4 মানে 4 π মানে হৈ গ'ল আমাৰ 22/7 ইয়াত পূৰণ চিন আছে আৰু r² মানে 7 × 7 তো 7 আৰু 7 এটা আমি কেনসেল কৰি দিব পাৰোঁ তো এইটো হৈ যাব আমাৰ 4 আৰু 22 পূৰণলে 88 পূৰণ 7 ইয়াত পূৰণ কৰা বলিছে 7 × 8 = 56 56 6 হাতে গ'ল 5 আৰু 7 × 8 = 56 56 আৰু 5 হৈ যাব আমাৰ 61 ওকে তো এইটো হৈ যাব 616 সেন্টিমিটাৰ স্কয়াৰ মোৰ পূৰণ কৰাত বলিছে এটা চোৱা এছ নম্বৰটো কৈছে দিয়া আছে আমাক এই তথ্যৰাজিৰ বহুলক হ'ব বহুলক এইটো এই তথ্যৰাজিৰ যোনটো বেছিবাৰ আছে এইটো হৈ যাব আমাৰ বহুলক ওকে ইয়াত যদি আমি ভালকৈ চাওঁ
18টো চাওঁচোন 18টো এটা আছে দুটা আছে আৰু 14 এটা দুটা তিনিটা আছে চাৰিটা আছে 18 ইয়াত আৰু এটা আছে 18 তিনিটা আছে 14 চাৰিটা আছে 14 বেছি থকা নিচিনা লাগিছে তো আমাৰ হৈ যাব শুদ্ধ উত্তৰটো 14 যোনটো বেছি আছে এইটো হৈ যাব আমাৰ বহুলক ওকে তাৰপাছত 3 নম্বৰটো তলৰ সম্ভাৱিতাৰ ক্ষেত্ৰত তলৰ কোনটো সত্য হ'ব তো সম্ভাৱিতাৰ ক্ষেত্ৰত কি হ'ব সম্ভাৱিতাৰ মান সদায় 0 আৰু 1ৰ মাজত থাকে 0টো থাকে আৰু 1টো থাকে তো এনেকুৱা এটা আমাৰ কণ্ডিশ্যন কোৱা আছে ইয়াত চোৱা 1 নম্বৰটো দিছে 0 লেছ দেন ইকুৱেল পে এইটো ই হৈ গ'ল ইভেন আমাৰ সম্ভাৱিতাটো আৰু এইটো 1 তো এইটো আমাৰ শুদ্ধ নহয় আমাৰ শুদ্ধটো হ'ব এইটো 0 লেছ দেন ইকুৱেল PE আৰু এইফালে লেছ দেন ইকুৱেল 1 এইটো কি বুজাই আছে সম্ভাৱিতাৰ মান সদায় 0 আৰু 1ৰ মাজত থাকে য'ত এইটো আৰু ইকুৱেল মানটোৱে 0 আৰু 1ও থাকি বুজাই আছে ওকে তো এইটো হৈ যাব আমাৰ অপশ্যন 3টো শুদ্ধ উত্তৰ ওকে সো আজিৰ ভিডিঅ' ইমানে ইয়াৰ নেক্সট ভিডিঅ'ত আমি ইয়াৰ এইটো যোনটো হাফ ইয়াৰলি কুৱেশ্যন আছে এই হাফ ইয়াৰলি কুৱেশ্যনটো আমি সলভ কৰিম ওকে সো ভিডিঅ'টো ইয়ালৈকে সব হবে থ্যাংক ইউ সো মাচ